हेलो दोस्तों तुम्हारे केनेको आछे मैं आशा राखो तुम्हारे भाले आछे आज आमी एटा नतुन भिडिओ লৈ আহিলো आसाम पुलिस जोंटो एक्साइज जोंटो आमार कन्स्टेबल आछे एक्साइज कन्स्टेबल हेतु आमी एप्लाई करिम आपनालोके निश्चय हेतु एप्लाई करिब तो मैं एप्लाई करि आछो मोर जेतु आगतियाকৈ लगिং अलरेडी करा आछे तो मैं यात लगिंगत क्लिक करिलो लगिंगत क्लिक करार लगे लगे कमन एप्लिकेशन पोर्टल याते आहिलो याते आर पिछते आपुनि लगिंग नम्बर दि दिबो लगिंगत क्लिक करिब लगिंगत क्लिक करार लगे लगे एखन पेज खुल खाबो आपनार नेम आपुनि क्वालिफिकेशन मोबाइल नम्बर कास्ट आरु जेंडर आरु डेट अफ बार्थ तो अपलोड शो करिब आरु याते साइडत फटो आरु सिग्नेचर तो देखाबो आसाम फरेस्ट बेटालियनर जोंटो पोस्ट आछे मैं अलरेडी एप्लाई करिसो आपनालोকক आई बटनत लिंक तो दि दिम आपनालोके এই ভিডিওটো সম্পূৰ্ণ চাব স্টেপ বাই স্টেপ এপ্লাই লিংক দিয়া আছে তো এপ্লাই কৰিব আপোনালোকে তো আপোনালোকে নিশ্চয় অলপ স্ক্ৰল ডাউন কৰিব स्क्रल डाउन কৰি হলে এটো আপোনাৰ যোনটো আমাৰ 31 যোনটো আমাৰ তাৰিখ 31 মানে ডিসেম্বৰত যোনটো আমাৰ পোষ্ট ওলাইছে সাইজ যোনটো আছে কনস্টেবল ইয়াতে ক্লিক কৰিব এডভাৰটাইজমেন্ট ফৰ ৰিকুৱাৰমেন্ট ফৰ 222 মানে 222টা পোষ্ট এক্সাইজ কনস্টেবল তো ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে এখন নতুন পেজ খুল খাব এটা যদি আপোনাৰ এনসিসি নাই নদিব নদিকিনে 7 প্ৰসিডে ক্লিক কৰি দিব আৰু ইয়াতে চুজ অফ পোষ্ট আপোনাৰ এক্সাইজ কনস্টেবল ইয়াতে সাবমিট কৰিব আকৌ ইয়াতে সেভ এন্ড প্ৰসিডে ক্লিক কৰিব তাৰ পিছত আপোনাৰ পার্মানেন্ট রেসিডেন্ট সার্টিফিকেট যদি থাকে পিআরসি যদি থাকে দিব না থাকিলে নাই মই দিয়া নাই ইয়াতে আপোনালোকে গম পাইছে এটো অলপ কালার ব্ল্যাক এইকেটা অলপ কালার ব্ল্যাক তাৰ মানে এই চাৰিটা মই আপলোড কৰিছো আৰু এটো আপলোড দেখাইছে ইয়াতে আৰু গোটেইকেটা ইয়াতে চেঞ্জ দেখাইছে তাৰ মানে এতে আপলোড কৰিছো মই আৰু এটো আপলোড কৰা নাই আগৰ ভিডিওতে কোনোবাই কৈছিল যে বহুতে কমেন্ট কৰি কৈছিল যে পিআরসি আপলোড কৰিব লাগে না নাই এটো একচুয়ালি ইয়াতে দিছে এটো আপলোড কৰিব লাগে যদি থাকে আপলোড কৰিবা না থাকিলে নাই ঠিক আছে তো তলত আকৌ স্ক্ৰল ডাউন কৰিব আপোনাৰ এড্ৰেছটো সম্পূৰ্ণ চাব ঠিক আছে না নাই মিলাব তাৰ পিছত মিলানৰ পিছত যেনটো আমাৰ পার্মানেন্ট এড্ৰেছ আৰু কারেসপন্ডেন্স এড্ৰেছ এটো যদি সেম হয় ইয়াতে সেম এজ পার পার্মানেন্ট এড্ৰেছ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে সেভ এন্ড প্ৰসিডে ক্লিক কৰিব সেভ এন্ড প্ৰসিডে ক্লিক কৰাৰ লগে লগে এখন নতুনকৈ পেজ খুল খাব যোনটো মই অলৰেডি আপলোড কৰিছো বোর্ড অফ ইনস্টিটিউট মানে ক্লাস 10 ৰ ডিটেইলস লব ৰোল নাম্বাৰ পাসিং ইয়াৰ পার্সেন্টেজ আৰু যোনটো মাৰ্কশিট আছে মাৰ্কশিটখন ইয়াতে 200 কপি ভিতৰত পিডিএফ আকাৰত দিব লাগিব আকৌ ক্লাস 12 ৰ যোনটো আছে আৰ্টছত পঢ়া নে সায়েন্সত পঢ়া আৰু পাসিং ইয়াৰ পার্সেন্টেজ আৰু মার্কশিটখন ইয়াতে আপলোড কৰি দিব আৰু আকৌ যদি গ্ৰেজুৱেচন হয় তুমি তেনেহলে গ্ৰেজুৱেচনৰ কোনটো ইউনিভাৰ্সিটিৰ আন্ডাৰত কি পঢ়ি আছা পাসিং ইয়াৰ পার্সেন্টেজ আৰু আপলোড ডকুমেন্ট যোনটো আমাৰ আপলোড যোনটো মার্কশিট আছে হেখন আপলোড কৰি দিবা আৰু যদি এডিশনাল থাকে তোমাৰ কোৱালিফিকেশন দি দিবা না থাকিলে নাই তেতিয়া সেভ এন্ড প্ৰসিডে ক্লিক কৰিবা 7 প্ৰসিডে ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ পেজখন খুল খাব যোনটো এপ্লিকেশন ফৰ্ম আপোনালোকৰ সম্পূৰ্ণ ডিটেইলস এবাৰ চেক কৰি ল'ব আপুনি কত আপোনাৰ এড্ৰেছ কারেসপন্ডেন্স এড্ৰেছ সব চেক কৰি ল'ব আৰু ইয়াতে প্ৰিফাৰেন্স নাম্বাৰ যোনটো আছে আমি ইয়াতে এক্সাইজ কনস্টেবল যেটো এটাই পোষ্ট মই এটাই সিলেকশন কৰিছো তাৰ পিছত ইয়াতে আপোনালোকে দেখি পাব এপ্লাই যোনটো এপ্লাই কৰিছে আপুনি কি ক্লাস কোৱালিফিকেশন ইয়াতে দেখাব তাৰ পিছতে আকৌ স্ক্ৰল ডাউন কৰিব কি সাবমিট কৰিছে ইয়াতে দুটা ডকুমেন্ট সাবমিট কৰিছো এজ প্ৰুফ আৰু এমপ্লয়মেন্ট এক্সচেঞ্জ যোনটো সাৰ্টিফিকেট ইয়াতে আপলোড কৰিছো তাৰ পিছত ইয়াতে কনফাৰ্মত ক্লিক কৰিব কনফাৰ্মত ক্লিক কৰাৰ লগে লগে ইয়াতে দেখা পাইছে প্লিজ চেক এন্ড কনফাৰ্ম ইওর ডিটেইলস from registration data once submitted cannot be changed আগতে এজনে মোক কমেন্ট কৰি জনাইছিল যে দাদা মোৰ ভুল হৈছে বহুত যে এপ্লাই কৰোতে যোনটো পার্সেন্টেজ ভুল হৈছে দিওতে আকৌ আৰু এজনে কমেন্ট কৰিছিলে হি কৈছিলে যে মোৰ মানে ইটো ভুল হৈছে কি বুলি কয় হেতু মানে গ্ৰেজুৱেচন যোনটো আছে গ্ৰেজুৱেচন মানে হি এতিয়া এইচএস ত পঢ়ি আছে গ্ৰেজুৱেচন পাস কৰিছে কিন্তু আগতে ৰেজিস্টাৰ কৰা আছিল এইচএস তো ঠিক আছে এতিয়া হিয়তে মানে এইটো যদি এবাৰ মাৰি দিয়া মানে ওকে কৰি দিয়া তেনেহলে আকো চেঞ্জ কৰিব নোৱাৰিবা তো ঠিক আছে এটো আকো ভালকৈ চাই লবা
তো ঠিক আছে চাই লোৱাৰ পিছতে আপোনালোকে এটা ওকে ক্লিক কৰিব মই যেটো ওকে আছে মোৰ মই চাইছো এবাৰ ওকেত ক্লিক কৰাৰ লগে লগে যোনটো আপোনাৰ মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰত এটা ওটিপি আহিব আৰু এই ওটিপি খন দেখিনে আকৌ সাবমিট কৰি দিবা বাস হৈ যাব আপোনাৰ এপ্লাই তো ইয়াতে মোৰ ওটিপি খন আহিছে মই ওটিপি খন দি আছো ইয়াৰ পিছতে আপোনালোকে সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ লগে লগে আকৌ নতুনকৈ পেজ খুল খাব ইয়াতে আপোনাৰ সম্পূৰ্ণ ডিটেইলছ হৈ গল তাৰমানে আপুনি এপ্লাই কৰিব এপ্লাই মানে আপোনাৰ এপ্লাই সম্পূৰ্ণ হৈ গল ইয়াতে দেখা পাইছে মই এটো এপ্লাই কৰিছিলো মই এটো এপ্লাই কৰিছিলো 4 নম্বৰ যোনটো আছে এক্সাইজ কনস্টেবল এটো মোৰ এপ্লাই হৈ গৈছে অলৰেডি ইয়াতে এতিয়া আপোনাৰ যদি প্ৰিন্ট আউট কৰিব যদি আপোনাৰ প্ৰিন্ট আউট কৰিব লাগে তো আপুনি মোবাইলত ডাউনলোড কৰি থৈ দিব একনলেজমেন্ট ডাউনলোডত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব আৰু সেইখন আপুনি পিছত আপুনি এইখন কি কৰিব পাৰিব প্ৰিন্ট আউট কৰিব পাৰিব যিকোনো আশেপাশে যিকোনো কম্পিউটাৰ চেণ্টাৰত গৈ তো আজিৰ এইখিনি ভিডিও আছিল যদি আমি নেক্সট ভিডিও আকৌ লৈ আহিম এইবিলাক কেনেকৈ এপ্লাই কৰে সম্পূৰ্ণ এইবিলাকৰ মানে ভিডিও লৈ আহিম তো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে থাকিব আমি যিখিনি আপডেট আছে সম্পূৰ্ণ আপডেট এটা দি দিম তো আজিৰ কাৰণে এইখিনি ধন্যবাদ